copen gure Gedi gedi mun ako ui pore. Hello everyone, this is Gopal Kishore. Welcome back to my YouTube channel. Welcome to my channel. Today I am Ratnakar Clip Corner Pratham Show. Torigaon Cinema Hall. And today I am going to tell you how to make a clip. Maza lagise re. আমাকে এবার টু লাগে, পাঁচ টু লাগে, জটিল দার একটিং কেনকা আছে দশৰ ভিতৰত কিমান দিব পাৰিবা তোমালোকে দহ আৰু জটিল দাৰ একটিং মজা হৈছে অসমীয়া ফিল্ম চাবলৈ আগ্ৰহ কৰা হিন্দী ফিল্ম বাদ দিয়া ভাল লাগিছে সকলোৱে মোবাইলত ৰখি ইউটিউবত যাম বুলি নৰখি চিনেমা হ'বলৈ আহক আমাৰ অসমীয়া চিনেমা জীয়াই ৰাখক সকলোৱে যাতে ৰত্নাকৰ চাওক তুমি কেনে নাপালা বহুত ভাল লাগিলে কেমেৰা কোৱালিটি কেনেকুৱা হৈছে আৰু ষ্টৰিটো লাগিল ফিল্মখন কেনেকুৱা হৈছে কোৱা ময়ো চালোঁ ময়ো চালোঁ কিন্তু মই জানিব বিচাৰিম তুমি কেনেকুৱা পালা কোৱা মই বহুত ভাবিলোঁ বহুত পালোঁ বহুত ভাল পালোঁ মোৰ নেকি হাঁহি কান্দো সুখ দুখ সকলো আছে সঁচাকৈ ভাল লাগিছে একশ্যন কেনেকুৱা হৈছে কোৱা মই কিন্তু একশ্যন বহুত ভাল পাইছোঁ একশ্যনটো চাউথৰ একশ্যন আছে যোনটো আপুনি একশ্যন হয় একশ্যনটো বহুত অলপ আপডেট হৈছে সঁচাকৈ ভাল লাগিছে যতীন বৰা ইজ দ্য বেষ্ট আৰু গানটো কেনেকুৱা পাইছে গানটো বুকু চুই যায় ইমান ভাল লাগিছে গান মোৰ এনেকুৱা লাগিছে বিচিত্ৰ অসমীয়া এনেকুৱা ফাৰ্ষ্ট ফিল্ম যিখন ফিল্মক চাই পেলাই ক'ব পাৰোঁ যে অসমীয়া ফিল্ম সঁচাকৈ আমি অসমীয়া হিচাপে গৌৰৱ কৰিছোঁ আজি অসমীয়াত চিনেমাত ইমান ধুনীয়া পাইছে সঁচাকৈ এনেকুৱা যতীন বৰা সঁচাকৈ তেওঁ দীৰ্ঘজীৱী হওক তেওঁ অভিনয় আৰু উপত্যক তেওঁ অভিনয় ষ্টৰী কেনেকুৱা ষ্টৰী ষ্টৰীটো বহুত ভাল হৈছে এক্টিং এক্টিং ক'বই নালাগে আৰু লোকেশ্যনখিনি লোকেশ্যনটো বহুত ধুনীয়া আছে কোন কেমেৰা ব্যৱহাৰ কৰিছে এক্টিং মেট সকলোবোৰ সন্তুষ্ট সঁচাকৈ যেন আমি তাত যাম ফুৰিবৰ কাৰণে যেন আমি তাত হেৰি কৰিব যাম ফুৰিব যাম তাত নাচ গান কৰিম সঁচাকৈ ভাল লাগিছে ভাল লাগিছে মোৰ বহুত চুৰি গৈছে একেবাৰে তোমাৰ পইচাটো দি দিয়া মোৰ নাম বিচিত্ৰ কোঁৱৰ বিচিত্ৰ কলেজৰ লেকচাৰ হয় হেৰি জি কে বি কলেজৰ অধিকাৰ জি কে বি কলেজৰ লেকচাৰ হয় এটা ফিল্মখন চাই কেনেকুৱা পালা ভাল লাগিল ভাল লাগিল সঁচাকৈ ভাল লাগিছে জতীন বৰাৰ নেতৃত্বত খুব সুন্দৰকৈ টীমটোৱে কষ্ট কৰি অসমৰ ৰাইজক যি এখন অসমীয়া সুন্দৰ মানে অসমীয়া ছবি উপহাৰ দিলে তাৰ কাৰণে সঁচাকৈ ধন্যবাদ আৰু জতীন বৰাকো ধন্যবাদ দিছোঁ লগতে অসমীয়া ছবি আগবাঢ়ি যাওক তাৰে কামনা কৰিছোঁ ভাল ফিল্মখনৰ কি স্পেচিয়েলিটি আছে মানুহে কিয় চাবলৈ আছে যে মানুহে মানুহৰ বাবে কি কৰিব পাৰে কি কৰিব জতীন বৰাই এক্টিঙৰ জৰিয়তে কেনেকৈ দেখাইছে ষ্টৰীটো কেনেকুৱা ষ্টৰীটো গোটেইখিনি ক'ব নোৱাৰোঁ ভাল সকলোৱে ভাল পাব আৰু মানে খুব সুন্দৰ এটা মেছেজ যাব যে সকলো আহক ফিল্মখন চাওক যদি দহ নম্বৰৰ ভিতৰত যদি নম্বৰ দিব আগৰ মানে আমাৰ অসমৰ যিবিলাক একশ্যন ডাইৰেক্টৰ অসমৰ হয় এইবাৰ যিহেতু যতীন বৰাই বাহিৰৰ পৰা আনিছে মানে বলিউডৰ এক্টৰ এজন একশ্যন ডাইৰেক্টৰ আনিছে গতিকে বেছি ভাল হৈছে থেংক ইউ থেংক ইউ আৰু তোমালোকে চালা নে ইউটিউব চেনেলটো অসমীয়া ছোৱালী ৰেখা আপোনালোকে চাব মোৰ চেনেলটো আৰু চাই যদি ভাল লাগে তেন্তে বাকীখিনি আপোনালোকৰ নিজৰ ইচ্ছা কিন্তু এবাৰ গৈ চাব ইয়াৰ চেনেলটো চাব আপোনালোকে চাগে চায়ে আছে আৰু যিসকলে নাই চোৱা তেওঁলোকেও চাওক আৰু ছাবস্ক্ৰাইব কৰক কষ্টখিনিক মৰম দিয়ক অল দ্য বেষ্ট থেংক ইউ আচ্ছা তুমি আহা তুমি সিফালে যোৱা তুমি কোৱা ষ্টৰীটো কেনেকুৱা ষ্টৰীটো মজা একশ্যন কেনেকুৱা আছে একশ্যন একশ্যন মজা হিট হিটতে যদি তুমি মানে পাব্লিকক কোৱা ফিল্মখন কিহৰ কাৰণে চাব আহিব লাগে কি ক'বা ফিল্মখনত কি যতীন দাই গোটেইখিনিয়ে দেখুৱাই দিছে বাস্তৱ জীৱনৰ কাহিনী বাস্তৱ জীৱনৰ আৰু সকলোৱে চাব পাৰিব পৰিয়ালৰ সকলোৱে ওলাই আহক অসমীয়া চিনেমাৰ মানে কৈ থাকে বেয়া দিন যতীন দাৰ কাৰণে সেই বেয়া দিনটো নাশ কৰিলে বেয়া দিনটো বৰ এইটো মনত থাকিব এঘাৰ অক্টোবৰ তাৰিখৰ পৰা ৰত্নাকৰে অসমীয়া চিনেমাৰ ভাল দিন আৰম্ভ কৰিছে আৰম্ভ কৰিছে এনেকে কাঞ্চনজংঘা ফেভাৰেট এক্টৰ নেকি বাৰু
মোৰ ফেভৰেট এক্টৰ সব এইবিলাক সব এইবিলাক যতীন দা আপুনি যদি ভিডিঅ'টো চাই চাই ল'ব আপোনাৰ অনুৰাগী স্পেচিয়েল অনুৰাগী আৰু এটা কথা কওঁ এক্টিং লোকেশ্যন বা একশ্যন যিমান আছে ছাস্পেন্স যিটো এজ এ হোল কেনেকুৱা মানে দহৰ ভিতৰত কিমান দিব পাৰে খান্তিয়ে থকা নাই আমি উৎফুল্লিত হৈ চাইছো ৰাইজে চাইছে আৰু সমূহ ৰাইজে চাওক তাৰে কামনা ৰাখিল জয় যতীন দা যেনেকৈ হিয়া দিয়া নিয়াত মানে চব আছিল একশ্যন একশ্যনটো খুব কম আছিল হিয়া দিয়া নিয়াত কিন্তু ৰত্নাকৰত নতুন সংযোজন হৈছে একশ্যন ৰোমাঞ্চ আছে থ্ৰিলাৰ আছে ছাছপেঞ্চ আছে লাষ্টৰ সময়ত গুলিটো মাৰোঁতে এনেকুৱা লাগে দাদাক আকৌ ছেকেণ্ড টাইম মাৰিলে সেইটা নহয় একশ্যন কেইটামান মানে পোষ্ট টাইপ হৈছে ৰাউণ্ড কৰি দিছে যদি গোটেইকেইজন মিলি লাষ্টত ৰাতি ৰাতি গানটো এবাৰ হৈ যায় ফালিছে আৰু যতীন দাই গোটেই সকলোতে অসমীয়া ঠাণ্ডা গাড়ী দিছে ন পুৰা ঠাণ্ডা পুৰা গুলি দি দিছে আপোনালোকে আহক সকলোৱে আহক অসমীয়া চিনেমাৰ দুদিন গ'ল এতিয়া সুদিন আহিছে যতীন দা আৰু জুবিন দাই লৈ আহিছে সকলোৱে আহক অসমীয়া চিনেমা চাওক ভাল ভাল অসমীয়া চিনেমা আহি আছে আৰু আমি সকলোৱে মিলি অসমীয়া চিনেমাক আগুৱাই লৈ যাব লাগিব আহক Stop!